আকাশী খবৰ তুমি নো দেখানে নে দেখা কোৱা নমস্কাৰ বন্ধু বান্ধৱী সকল কাকলি দৃষ্টি প্ৰকৰ অন্য এটি ভিডিঅ'লৈ মই কাকলি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু গৰমৰ বন্ধৰ ছুটি বুলি আজি কালি ৰাতি আহিলোঁ মা ঘৰলৈ আৰু এতিয়া মা ঘৰৰ পৰা আহিছোঁ দোকানলৈ। এখন দোকান পালোহি আৰু দোকানখন অকণমান দেখাই দিছোঁ। তো এতিয়া যাওঁ মানে বৰমাহঁতৰ ঘৰলৈ, তো কিবা কিবি দুটামান লৈ লৈছোঁ বজাৰ কৰি। আৰু এইফালে মই ওচৰতে থকা দাদা এজনৰ দোকানখন আহি পালোহি। তো দোকানখন এবাৰ দেখুৱাই দিছোঁ সকলোকে। তো ইয়াৰ দোকানখনত সকলো বস্তুৱেই পোৱা হয় আৰু সেয়াই দোকানখনৰ পৰা কিবা কিবি দুটামান বস্তু লৈ ল'লোঁ। তো বৰমাহঁতৰ ঘৰত ওলাই আহিলোঁ আৰু এযোৰ অকণমানি মাইনাহঁতৰ ওচৰতে ককাইদেউ এজনৰ জন্ম হৈছে নতুনকৈ, তাকো চাবলৈ যাম। তো তালৈ এযোৰ কাপোৰ কিনিলোঁ আৰু এতিয়া গৈ বৰমাহঁতৰ ঘৰত সোমামগৈ। সোমাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, চাই থাকিবচোন শেষলৈকে। এইফালে চাওকচোন গাঁৱৰ প্ৰাকৃতিক পৰিৱেশটো ইমান ধুনীয়া চাৰিওফালে। আৰু এইবাৰ কিন্তু পানী বহুত বাঢ়িছে ওচৰৰ পুখুৰীবিলাক। আৰু এইফালে ওচৰতে এইটো নামঘৰ। এতিয়া আহি আছোঁ আৰু ৰাস্তাৰে, চাই থাকিব ভিডিঅ'টো। আৰু এইফালে বৰমাহঁতৰ ঘৰৰ দাদাৰ ছোৱালীজনীৰ এইফালে গাড়ীখন পাই আমাৰ দৃষ্টিয়ে পূৰা চলাবলৈ লাগি গৈছে। ককায়েকে শিকাই আছে, তো তাই নাজানিছে ভালদৰে চলাবলৈ, তথাপিও চেষ্টা কৰিছে আৰু। আৰু আজি হৈছে নেক্সট ডে'। কালি ভিডিঅ'টো আৰু ষ্টাৰ্ট নকৰিলোঁ, বৰমাহঁতৰ লগলৈ গ'লোঁ, তাত খেলি অকণমান খেলিলে, খেলি আহিলোঁ। আহি আকৌ ওচৰৰে মাইনা এটা চাবলৈ যাম বুলি কৈছিলোঁ যে তালৈ গ'লোঁ। গৈ মেলি আহি ঘৰত আৰু বেলেগ মানে ভিডিঅ' বনাবলৈ মন নগ'লে আৰু ভাগৰো লাগিলে। তো আজি এতিয়া নেক্সট ডে' আৰু ৰাতিপুৱা ভিডিঅ' মই গা পা ধুলোঁ, ধুই মেলি ঘৰলৈ আহিলে অকণমান এলেহুৱা নিচিনা হৈ যাওঁ, যিহেতু মাকৰ ঘৰলৈ আহিলে সকলো ল'ৰা ছোৱালী এলেহুৱা হৈ যায়। আজি আৰু মাৰ ঘৰত আজি দ্বিতীয় পা ধুই ৰেডি হ'লোঁ, ভাত হৈ গ'ল, নমালোঁ আৰু এইফালে ডিম আলু একদম বনাবলৈ লৈছোঁ। আহকচোন বেক কেমেৰা কৰি দেখাই দিছোঁ। এইফালে কুকাৰত ডিম আলু বইল কৰি থৈছোঁ, যিহেতু হাৱাটো যোৱা নাই, বনাই খোৱা ডিম আলু বনাই ল'ম। বনাই আকৌ পাতচিঙা মানুহকেইগৰাকীক চাহ দিবলৈ আছে, দি মেলি অকণমান ওলাই যাম। তো চাই থাকিব ভিডিঅ'টো শেষলৈকে। কিমানখিনি ষ্টাৰ্ট কৰি কালিৰ পৰাই ষ্টাৰ্ট কৰিয়ে আছোঁ, আজিও আধাটো আধাটো হৈছে, যিহেতু ইফালে সিফালে গৈ থকা হৈছে আৰু গাঁৱৰ ঘৰ যিহেতু ইটিহিটি আহিয়ে থাকে আৰু সকলোৱে কেমেৰা ফ্ৰেমত ওলাবলৈ ভাল নাপায়, সেইকাৰণে আৰু এইফালে চাওকচোন গাঁৱলৈ আহিলে গাঁৱৰ পৰিৱেশবোৰ। এইফালে কঠীয়াবিলাক ধুনীয়াকৈ ডাঙৰ হৈছে, সেইফালে বাগানত মানুহে পাত ছিঙি আছে আৰু এনেকৈয়ে ধুনীয়াকৈ কঠীয়াখিনি ইমান ধুনীয়াকৈ ওখ হৈছে, দেখিয়ে ভাল লাগি গৈছে। গাঁৱৰ পৰিৱেশবিলাক দেখিছে, এইফালে ছাগলী এজনী সোমালে আৰু এইফালে ইমান ধুনীয়াকৈ ফুলখিনি ফুলি আছে আইতাৰ, সেইফালে নামটো নাজানো বাৰু, ধুনীয়াকৈ ফুলি আছে আৰু এইফালে পাত ছিঙি আছে বাৰু। আৰু আমাৰ অঞ্চুমান দৃষ্টিয়ে এনেকৈ বাৰাণ্ডাত বহি দুইটাই কাজিয়া কৰি থাকে, এই দুটা এনেকৈ ঘৰলৈ আহিলে সিহঁতৰ বৰ ফূৰ্তি লাগে, ঘৰত আবদ্ধ হৈ থাকে। আৰু এতিয়া এইটো অঞ্চুমান হাৰামী আৰু এইজনী দৃষ্টি ৰাতিপুৱাই আকৌ মোৰ লগতে গা পা ধুই ষ্টাইল কৰি আজৰি, হয় নাই? কেনেকুৱা লাগিছে এনাই ঘৰত থাকি? ৰাতিপুৱাৰ পৰা কি কি খালা কোৱাচোন এতিয়ালৈকে? আৰু এতিয়া আনাৰস, এইবিলাক আনাৰস কাটি খাবলৈ। আৰু এইফালে দিনটোত এতিয়া সন্ধিয়া হ'বৰে হ'ল, পিছবেলা প্ৰায় 3টা বাজিলে। তো এতিয়া মই ওলাইছোঁ ঘৰৰ পৰা ধান কুটাবলৈ আৰু এইফালে দেখিছে অঞ্চুমানে চাইকেলত এনেদৰে ধান, মাও কুটাব নোৱাৰে, ভৰিকেইটাত ভৰিত দুখ পাই আছে যিহেতু পৰি পিনি। আৰু এতিয়া ঘৰলৈ আহিছোঁ যেতিয়া মই সেইকাৰণে কামকেইটা কৰি থৈ যাওঁ বুলি ভাবিছোঁ। তো এতিয়া ধানখিনি কুটাই মাক চাউলৰখিনি যোগাৰ কৰি জাৰি মেলি থৈ যাওঁ। সেইকাৰণে ভিডিঅ'টো আজি ইমানতে শেষ কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ফল কৰি দিব। তো আজিলৈ আহোঁ, বাই বাই, জয় অসম।